নগাঁৱৰ জুৰিয়াত জোৱাৰ মুকলি বেহা, আৰক্ষীৰ চকুৰ আগতে চলিছে জোৱাৰ বেহা। News 24 নৰ্থ ইষ্টৰ কেমেৰাত বন্দী হৈছে কেইবাটাও এক্সক্লুচিভ দৃশ্য। নগাঁৱৰ জুৰিয়াৰ দৃশ্য এয়া। কেনেদৰে জুৰিয়াত মুকলিকৈ জোৱাৰ বেহা চলোৱা হৈছে ভালদৰে চাওক। জুৰিয়া আৰক্ষী থানাৰ সমীপৰ সুতিৰপাৰ, বালুচৰ, বগৰীগুৰিকে আদি কৰি প্ৰায় 20খন গাঁৱত সুলভেতিয়া এই দৃশ্য। স্থানীয় লোকৰ অভিযোগ অনুসৰি বহু স্কুল কলেজৰ ছাত্ৰও পৰিছে এই জোৱাৰ কবলত। এই জোৱাৰ কবলত পৰি ইতিমধ্যে সৰ্বশান্ত হৈছে জুৰিয়াৰ বহু লোক। এই জোৱা বন্ধ কৰাৰ বাবে জুৰিয়াৰ সচেতন মহলে জুৰিয়া আৰক্ষীক বাৰম্বাৰ দাবী জনোৱাৰ পিছতো আজিকো প্ৰতি একো গুৰুত্ব দিয়া নাই আৰক্ষী প্ৰশাসনে। বজাৰ, তিনিচুকীয়া, তিনিআলি, পূবচতিয়ান, কাৱৈমাৰি এই অঞ্চলবোৰ জুৰিয়া থানাৰ এলেকাত যদিও মানে দিনে ৰাতিয়ে জোৱা, মদ, ভাং মানে আৰু এই জুটি জুটি একদম ভৰি গৈছে। পুলিচে আমাৰ এইখিনি ঢুকিয়েই নাপায়, ক'ত কি হৈ আছে। জুৰিয়াৰ উত্তৰ অঞ্চলতো এনেকুৱা বিৰাজ কৰিছে। জুৰিয়াৰ উত্তৰ অঞ্চল মানে কালিয়াডিঙা, চুপিৰপাৰ, এইফালে বলিকটীয়া যিখিনি আছে নহয় আমাৰ এই অঞ্চলখিনি জুৰিয়া থানাৰ এলেকাত। আৰক্ষীৰ এই নীৰৱ ভূমিকাত এতিয়া জুৰিয়াবাসীৰ মনত প্ৰশ্ন উদয় হৈছে যে জোৱাৰ বেহা চলোৱা চক্ৰৰ ওচৰত মেনেজ হৈ আছে নেকি জুৰিয়া আৰক্ষী। জুৰিয়াৰ পৰা চাইবালৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।